আমি নিউজ এইট্টিনে প্ৰতিদিনেই বি টি চিত কিমান পৰ্যায়লৈ দুৰ্নীতি শিপাইছে আমি দেখুৱাই আহিছোঁ আৰু এই দৃশ্য হৈছে ভেৰগাঁও খণ্ড উন্নয়ন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত সোণাজুলি ভি চি ডি চিৰ এইটো এটা ঘৰ প্ৰায় এবছৰ আগতে এই ঘৰটো নিৰ্মাণ কৰিছিলে আৰু এই ঘৰটো নিৰ্মাণ কৰি কিন্তু এই ঘৰটো আজিলৈ এবছৰ ধৰি আধৰুৱা কৰি পেলালে আৰু যিটো ঘৰৰ গৰাকী তেওঁ এগৰাকী ৰুগীয়া লোক তেওঁ যিহেতু ভালকৈ খোজকাঢ়িব নোৱাৰে তেওঁ এগৰাকী ৰুগীয়া লোক এইজনেই হৈছে সেই ঘৰৰ গৰাকী আৰু তেওঁৰ এই পৰিবাৰ এওঁলোকে বহু আশাৰে এই ঘৰটো তেওঁলোকে পা পাই পেলাই ভাবিছিলে ইয়াত থাকিম কিন্তু তেওঁলোকৰ ঘৰটো এবছৰ ধৰি নহ'ল নোহোৱাৰ ফলত তেওঁলোকে এতিয়া অনাই বনাই আৰু তাৰ ঘৰত তেওঁলোকে থাকিব লগা হৈছে পোনে পোনে মই তেওঁৰ পৰা ওচৰত জানো আপোনাৰ নাম কি কামিল মেঞ্চ আপুনি কিমান দিন হ'লে এই ঘৰটো হৈছে পাঁচ বছৰমান পাঁচ বছৰ অঁ ঘৰটো পাঁচ বছৰমান তেখেতে কৈছে অ পইচাও খুজিছে পইচাও দিছোঁ মই কৰি দিম বুলি পইচা খুজিছে পইচাও দিছো ঘৰটো নিজে কয়

আপোনাৰটো স্বামী বেমাৰী ৰুগীয়া মানুহ অঁ ৰুগীয়া আগৰ পৰা এনেকুৱা আছে দুখীয়া বুলিতো সোনকালে বনাই দিব লাগে ঠিকাদাৰ কেইটা বনাই দিয়া নাই আৰু কি কৰিম বেলেগৰ থাকি আছোঁ আৰু সোনকালে বনাই দিলে তো ভালে হ'ল হয় তো আশা কৰি আছোঁ বনাই দিলে তো ভাল হ'ল হয় বুলি ইয়ালৈ বিষয়া কৰ্মচাৰী আহে নাহে ঘৰ চাবলৈ গৈছে নে নাই নাহে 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 স্থানীয় আচাৰ এগৰাকী নেতৃত্ব আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব এগৰাকী ৰুগীয়া মানুহ চৰকাৰে এটা ঘৰ দিছিলে গৃহহীনক কিন্তু সেই ঘৰটো আজিলৈ নহ'ল হয় মই বিশেষ মই ভেৰগাঁও মহকুমা কৰ্তৃপক্ষই মই অনুৰোধ জনাইছোঁ যে জনে নহওক ঠিকাদাৰ কিন্তু আমাৰ আদিবাসী আদিবাসীৰ যি আমি লিডাৰ হিচাপ মই যিহেতুকে ডিমাবুচি আঞ্চলিকৰ প্ৰেছিডেণ্ট মই বিশেষ মই অনুৰোধ জনাইছোঁ যে যাতে আমি খাতি খোৱা মানে গৰীব দুখী মানুহবিলাকৰ যদি ঘৰবিলাক এনেকৈ যদি কৰে তেতিয়াহ'লে থাকিব কেনেকৈ মানুহবিলাক তো মই বিশেষ অনুৰোধ জনাইছোঁ যে ভেৰগাঁও মহকুমাৰ কৰ্তৃপক্ষই ইহঁতে অলপ গুৰুত্ব দিব লাগে ঘৰ কেইটা আহিছে ক'ত হৈছে নে হোৱা নাই এইবিলাক অলপ ইহঁতে চাই চিতি ল'ব লাগে আৰু ঠিকাদাৰে ক'ব লাগে যে ঘাট ঘৰটো মানে কমপ্লিট হ'ব লাগে বুলি মই বিশেষ মই আশাবাদী আৰু আশা কৰিছোঁ যে এইটো ঘৰ যাতে সোনকালে কৰি দিয়ে বুলি এইবিলাকৰ পৰা আপুনি কি অনুমান কৰে যে বি টি চি প্ৰমোদ বড়ো চৰকাৰে কিমান পৰিমাণে দুৰ্নীতি কৰা বুলি ভাবে আপুনি মই এইটোৱে ভাবোঁ যে এতিয়া বি টি চি প্ৰমোদ বড়ো চৰকাৰে যিহেতু আমাক আদিবাসী অঞ্চলত যিটো মানে ঘৰ পাইছে আই বাই ঘৰ সেইবিলাক ঘৰ যাতে প্ৰত্যেককে পাব লাগে আমি আদিবাসী বুলি ক'লে আমি প্ৰত্যেককৈ মানে দুখীয়াই কোনো ধনী নাই প্ৰত্যেককে দুখীয়া আৰু দুখীয়া হিচাপে আমি ঘৰ পাইছোঁ আৰু ঘৰটো কমপ্লিট হ'ব লাগে এনেকুৱা যদি আধুৰা হৈ থাকে মানুহবিলাক ইফালে ফালে থাকিব আৰু বি টি চি চৰকাৰ যাতে এইবিলাক গুৰুত্ব দিব লাগে বুলি মই আশা কৰিছোঁ এইজনে হৈছে কামিল মিন্স মোক কেমেৰা সুযোগ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এজন ৰুগীয়া লোক আৰু এই ৰুগীয়া লোকজনক আচলতে এটা ঘৰ দিছিলে সেই ঘৰটো কিন্তু আজিলৈ নহ'ল আৰু এইটোৱেই হৈছে ঘৰ আৰু সেই ঘৰটো আজি কেইবাবছৰ ধৰি এইদৰে ঘৰটো অৰ্ধ নিৰ্মিত হৈ থাকিলে আৰু যাৰ ফলত তেওঁ এই ঘৰটোত থাকিব পৰা নাই তেওঁ নিজৰ সম্বন্ধীয় ভিনদেউকৰ ঘৰত থাকিব লগা হৈছে আৰু এয়ে হৈছে বি টি চিৰ উন্নয়নৰ নমুনা আৰু এয়ে হৈছে বি টি চিৰ দুৰ্নীতি বুলি ক'ব লাগিব যিহেতু ভেৰগাম উন্নয়ন খণ্ডৰ অন্তৰ্গত এইটো সোণাজুলি ভি চি ডি চিৰ এইটো ঘৰ আৰু এই ঘৰটো এইটো ঘৰেই নহয় এইদৰে বহু ঘৰ এইদৰে অৰ্ধ নিৰ্মিত হৈ আছে ইয়াক চাওঁতেও নাই কওঁতাও নাই থৰোঁতাও নাই ননৈ চেৰফাং সমষ্টিত এনেকুৱা ঘৰ বহুত দেখিব আপুনি প্ৰতিটো আচলতে আদিবাসী সম্প্ৰদায়ৰ যিসকল লোক আছে তেওঁলোকে লিখা পঢ়া তেওঁলোকে নাজানে আৰু নাজানাৰ আচলতে সুযোগ লৈ এছাম ধুৰন্ধৰ দালাল ঠিকাদাৰে এইদৰে অৰ্ধনিৰমিত কৰি পইচাসমূহ আচলতে তেওঁলোকে খাই পেলায় আৰু যাৰ ফলত সেই ঘৰসমূহ অৰ্ধ নিৰ্মিত হৈ থাকে আৰু যিসকল হিতাধিকাৰী আছে তেওঁলোক অনাই বনাই ঘূৰি ফুৰিবলগীয়া হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ